জলা কলা জলা কলা জলা কলা। ও দাদা, কথা এটা কোকচোন। কি কথা? এই কেচ অন ডেলিভারী নে কি এইটো, এই ফ্লিপকার্ট নে কিবা আছে নি বাৰু? আছে আছে। ও দাদা, কাইণ্ডলি মোক এই নম্বৰটো চাই দিব নি? এই মানুহজনে ক'ত ছেভ কৰিলে আৰু মানে নকৰিলো যে ওৰতে অকণমান আৰু প্ৰব্লেম এটা হয়। মই চাই দিম দিয়ক, কি ডাঙৰ কথা। এইটো লওক, এইটো নাম্বাৰ ডাইল কৰিলো। থাংকু দে দাদা, থাংকু থাংকু। কেনেদৰে সহায় কৰিব পাৰো কওকচোন? সহায় মানে এটা কাম কৰিব, আপোনাৰ এই মোবাইল নাম্বাৰটোতে মোৰ বেংকৰ ছেভিং একাউণ্ট নাম্বাৰটো মেছেজ কৰি দিম, তাতে আপুনি পইচাটো ভৰাই দিব। আপুনি কি কৈছে মই ভালকে বুজা নাই, আপুনি অকণমান বুজাই ক'ব নেকি বাৰু? ৱা, আপুনিয়ে চোন ক'লে এতিয়া কেচ অন ডেলিভাৰী হয় আৰু মোৰ মানুহজনী ডেলিভাৰী হ'ল নহয়, সেইমতেতো মই কেচটো মানে পইচাটোতো মই পাব লাগে ন? কি জ্বলা কলা জ্বলা কলা জ্বলা কলা, জ্বলা কলা জ্বলা কলা জ্বলা কলা, জ্বলা কলা জ্বলা কলা জ্বলা কলা, জ্বলা কলা জ্বলা কলা জ্বলা কলা।